এই মুহূর্তত আমি নিউজ নেষ্টৰ সমূহ দৰ্শক দিব বিচাৰিছোঁ এক ব্ৰেকিং নিউজ। 15 নং মহামায়া সমষ্টিৰ পষ্টেল বেলেটৰ ফলাফল ঘোষণা। বিজেপিৰ আসন 38, কংগ্ৰেছে পাবলৈ সক্ষম হৈছে 19খন। আনহাতে নিৰ্দলীয় প্ৰাৰ্থী 14খন আসন লাভ কৰিছে মহামায়া সমষ্টিৰ ফলাফলত। আনহাতে 2 নং হাওৰাঘাট সমষ্টিৰ পষ্টেল বেলেটৰ ফলাফল ঘোষণা হৈছে। বিজেপি 59, কংগ্ৰেছ 20, জেএছপি 2 আৰু আপ 2। 19 নং ধনশিৰি সমষ্টিৰ পষ্টেল বেলেটৰ ফলাফল, বিজেপি 37খন আসন, কংগ্ৰেছ 4, নিৰ্দলীয় 17। আনহাতে 12 নং ফুলনি সমষ্টিৰ পষ্টেল বেলেটৰ ফলাফল, বিজেপি 27খন আসন, নিৰ্দলীয় 10খন, এএছডিচি 4। বিজেপি প্ৰাৰ্থী কাংবুৰা কিলিঙৰ ইতিমধ্যে অগ্ৰগতি লাভ কৰিছে। 13 নং লাংহিন সমষ্টিৰ প্ৰথম ৰাউণ্ডৰ ফলাফল, বিজেপি 4607খন, চিপিআইএমএল 120, আনহাতে নিৰ্দলীয় 1471। বিজেপি প্ৰাৰ্থী বিলিমোহন খাকলেৰীৰ অগ্ৰগতি। 16 নং নমাটি সমষ্টিৰ পষ্টেল বেলেটৰ ফলাফল, বিজেপি এতিয়ালৈকে 22খন আসনত অগ্ৰগতি লাভ কৰিছে, আনহাতে কংগ্ৰেছে পাইছে 9খন, এএছডিচি 4। বিজেপি প্ৰাৰ্থী ৰিতেশ ইংতিৰ ইতিমধ্যে অগ্ৰগতি লাভ কৰিছে। 15 নং মহামায়া সমষ্টিৰ পষ্টেল বেলেটৰ ফলাফল, বিজেপি 38, কংগ্ৰেছ 19, নিৰ্দলীয় 14। 10 নং হাওৰাঘাট সমষ্টিৰ পষ্টেল বেলেটৰ ফলাফল, বিজেপি 59, কংগ্ৰেছ 20, জেএছপি 2, আপ 2। 19 নং ধনশিৰি সমষ্টিৰ পষ্টেল বেলেটৰ ফলাফল, বিজেপি 37, কংগ্ৰেছ 4, আনহাতে নিৰ্দলীয় 17। সিংহাসন সমষ্টিৰ পষ্টেল বেলেটৰ ফলাফল, বিজেপি 16, কংগ্ৰেছ 6, আনহাতে নিৰ্দলীয় 4খন আসন। সোনাপুৰ মহাবিদ্যালয়ত ঘটিব মহামিলন। প্ৰাক্তন ছাত্ৰ ছাত্ৰীৰ মহামিলনেৰে উৎসৱমুখৰ পৰিৱেশৰ সৃষ্টি হ'ব মহাবিদ্যালয় চৌহদ। কেৱল অপেক্ষা কৰক 12 জুনলৈ। আপোনালোকক জনালোঁ মই সুখী হৈছোঁ যে 2022 চনৰ অহা 12 জুন তাৰিখে দেওবাৰে সোণাপুৰ মহাবিদ্যালয় প্ৰাংগণত সোণাপুৰ মহাবিদ্যালয়ৰ প্ৰাক্তন ছাত্ৰ ছাত্ৰীসকলৰ এখনি সন্মিলনীৰ আয়োজন কৰা হৈছে। এই তৃতীয় সংখ্যক যি প্ৰাক্তন ছাত্ৰ ছাত্ৰী সন্মিলনী, এই সন্মিলনত তেখেতসকল উপস্থিত থাকিব আৰু তাৰ বাবে আমি তেখেতসকলক অন্তৰেৰে পুনৰবাৰ আদৰণি জনাইছোঁ। আশা ৰাখিছোঁ আপোনালোকৰ উপস্থিতিয়ে অনুষ্ঠানটি সাফল্যমণ্ডিত কৰাত আমাক সহায় কৰিব। পোনপ্ৰথমে মই সমূহ প্ৰাক্তন ছাত্ৰ ছাত্ৰীলৈ মোৰ আন্তৰিক প্ৰীতি সম্ভাষণ জ্ঞাপন কৰিছোঁ। অহা 12 জুনত অনুষ্ঠিত হ'বলগীয়া প্ৰাক্তন ছাত্ৰ ছাত্ৰীৰ সমাৰোহত সকলোৰে উপস্থিতি মই আন্তৰিকতাৰে কামনা কৰিলোঁ।